তো হ্যালো গাইস ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল তো আজি আৰু এটা নতুন ভিডিও লৈ আহিছো তো আজি হ'ল ফাকুৱা তো ফার্স্ট অফ অল আপোনালোক সবকে ফাকুৱাৰ আন্তৰিক শুভকামনা থাকিল সকলোকে তো আজি কলিয়া গোঁসাই থানত এখন মেলা আছে ফাকুৱা বুলি তো আমি গোটেইকেইটা তালে যাম বুলি ভাবিছো তো আমাৰ লগত কোনটো সময় দেখাই আছো তো এই একদম সন্ধিয়া হৈ গৈছে পাৰ্টি এয়া পাৰ্টি আন্ধাৰ একদম গোটেই ফাচকন কৰি দিছো লাষ্ট বাই দেখাই দিয়া মোক কিখন এইকেইটা ওলাইছে তো চাই থাকক ভিডিঅ'টো মানে মেলাত এণ্টাৰ কৰিম তো চাই থাকক ভিডিঅ'টো এক্সাইটিং হ'ব তো একদম আন্ধাৰ ভিডিঅ' কোৱালিটি বেয়া হ'ব পাৰে তো তাত ডাইৰেক্ট নিদিব মোক তো তাত গৈ পেলাই অলপ পোহৰ ভাল আহিব তো তাত দেখাম ফুৰংগ মাজত যায় বুলি ফুৰংগ মাজত তো চাই থাকক ভিড় একদম অলপ নয় নয় আহিব ৰাতিপুৱা সেইটো ফাটোৱা খান্দি থৈ আহিছোঁ কৈছে ছমাহ ডাইৰেক্ট চকল দেখাইছোঁ মোৰ ডাইৰেক্ট চকল দেখাইছোঁ অদ্ভুত প্ৰাণী অদ্ভুত ভোজ খোৱা অদ্ভুত প্ৰাণী অদ্ভুত এই আমাৰ লগত আছে আমাৰ বিখ্যাত প্ৰচলিত ইউটিউবাৰ আৰ ডি এক্স অসম আৰ ডি এক্স আছাম আছাম তো যাব মই কমেণ্ট ছেকশ্যনত ইয়াৰ ডিছক্ৰিপশ্যনত লিংকটো দি দিম লিংকটো থাকিবই ছাবস্ক্ৰাইব কৰি দিব ইয়াৰ ছাবস্ক্ৰাইব কৰি দিব ইয়াৰ ব্লগটো আৰু মোৰ ফালৰ পৰা গৈ পেলাই অলপ মৰম দিব ইয়াকো তো চাই থাকক ব্লগটো কেনেকুৱা ইণ্টাৰেষ্টিং হ'ব আৰু এটা কথা কৈ দিওঁ এনেকুৱা ভিৰ নহয় জন্মদিন নহয় অঘন্য ভিৰ আগফালে বিকট বিকট চকৰি এইফালে আছে এয়া গোটেই দোকান চোকান আছে দোকানৰ এইবিলাক চব দেখাম কি কি আছে ক'ত ক'ত কি আছে যাব ওলাইছোঁ চকৰি এটাত ডাঙৰ বিকট চকৰি এটা আছে তো এই চকৰিটোত উঠিম উঠি পেলাই আপোনালোকৰ এক্সপিৰিয়েঞ্চ কম কেনেকুৱা আৰু তাতে মানুহ বহুত একদম জাম লাগি আছে চাই থাকক ল'লোঁ আৰু টিকেটৰ পিছত এয়া ওপৰলৈ বুলি আগমন আৰু অলপ আছে আৰু প্ৰায় আপোনাৰ 10 মিনিট ৰখাৰ পিছত আমি পাই যাম এতিয়া 45 মিনিটমান হ'ল ৰখি থকা এইটো লাষ্ট আৰু অকণমান পিছত আমি উঠি আছোঁ আৰু অকণমান টাইম আছে আৰু অকণমান এই মানে ষ্টাৰ্ট দিছে আৰু গাড়ীখন পেট্ৰল নাই গাড়ীখন ষ্টাৰ্ট দিছে কিন্তু যোৱাহে নাই পেট্ৰল নাই কিন্তু ঘূৰিয়ে থাকে চাই থাকক আমি মনত আছে আৰু এতিয়া চাগে যামে ইয়াৰ পিছত আমাৰ কালি আছে ইউটিউব উপৰি আমাৰ লগত আছে আৰ্ডিয়াছ অসম আৰু বা দুজনীমান আছে বা হাই কৈ দিয়া লাইক কমেণ্ট কৰিব ভাল লাগিলে একদম মজা তো চাই থাকক আমি ফাইনেলি উঠিম আৰু অলপ আছে এইবাৰ ঘূৰাৰ পিছত এবাৰ নেক্সট আমাৰ পাল আহিব তো চাই থাকক সো গাইজ যা চকৰি ঘূৰিছে ভোলেনাথ সবকে সাথ হরি মহাদেব ও কোনো কার কি হয় সাইড কা ভিডিও রে এই আ তো তবে না রে তো আমি একবার কইছে ঘোরা আমার জাস এপাক হইছে এ আর এপাক হইছে জাস যে আমি আর আমি পুরো আজাদিতে ঘুরি আছো ও মাই গড এই যে দেবজিতৰ পুরো মানে ভয় লাগিছে ও আমার কি ভয় লাগে ও ফাস্ট এক্সপেরিয়েন্স ফাস্ট এক্সপেরিয়েন্স ঘূৰি থাকোঁতে এটা আপোনালোকক চিনেমি দেখি আছো
next day late. To hello guys, welcome back. To kali jontu vlog asile to khetu khamoibo pahori asilu mane ahi pae enako bhagor lagise tate ekdom gutte manu jam bhir ekdom tat mo beshi vlogu koribo nalu manu bhiro karone sokoi tu pa nama pichot mo ekue mane vlog shoot nokorilu just logor kita logot ahilu tat ki agbi olok khalu aru tar pichot direct ghorle aisu aru ghorle ahi enako bhagor lagise mo vlog koriu nokorilu mane mo mak koisu ja sahi pelai je fresh hoisu ahi pelai bisnat boisu mai kase bhat chat khabine mo kisu bhat chat nakha ekdom khaiisu ahi pelai direct খুইছো হে আৰু মানে তো আজি ৰাতিপুৱা মই ব্লগ আৰম্ভ কৰিম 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 ভাবোতে এন্ডিংটো কৰিম বুলি ভাবোতে এটা খন্দিয়া হৈ থাকিলে তে ভাবিলো যে খন্দিয়া ব্লগটো অকমান হেৰি কৰিলো এন্ডিংটো দিলো ইয়াতে তো এটোই আছিল ব্লগটো তো কালি মানে গৈছিলো কলিয়া গহাই থান বুলি এখন থানলে তো মই ফাস্টিং দিতে আছিল তেতিয়া কব পাহৰা নাছিল মানে গুদেখিনি মানে বুজাই কব পৰা নাছিল আপোনাক দেৰি হৈ আছিল যাবলে সো এতিয়া কৈ দিছো কলিয়া গহাই থান আছে বিহগুৰি পা সোমাই যাব লাগে তাতে ফাকুয়াত মানে এখন ডাঙৰ মেলা হয় তো তাত মানে আমি যাও প্ৰত্যেক বছৰে যাও তো এবাৰ আমি গলো লগৰ কিটা হতি তো খেয়াই আছিলে লগত চালে আপোনালোকে কি হল কি নহল তো যদি ভিডিওটো ভাল লাগিল লাইক কমেন্ট শেয়ার এণ্ড সাবস্ক্রাইব কৰিব নাপাহৰিব যদি চেনেলটো নতুন তেনেহলে বেল নোটিফিকেশনটো সাবস্ক্রাইব কৰিলে বেল নোটিফিকেশনটো অন কৰি দিব যেতিয়া মই প্ৰথম ভিডিও দিও তেতিয়া আপোনালোকে যাতে পাই যায় তো ইমানেই আছিলে আজি ভিডিওটো আশা কৰো ভিডিওটো আপোনালোকৰ ভাল লাগিল যদি ভিডিওটো ভাল লাগিল লাইক কমেন্ট শেয়ার এণ্ড সাবস্ক্রাইব আকৌ বাৰ কৈ দিছো আপোনাক কৰিবলৈ কাৰণ আপোনালোকে পৰে ভিডিওটো চাই গুছি যায় কিন্তু সাবস্ক্রাইব লাইক নকৰাকৈ গুছি যায় সো আজিলে দিলো বাই বাই।